নমস্কাৰ। ইয়াৰ পিছত আছে আমাৰ যোনটো মূল নিৰ্ণয় কৰা 3 নম্বৰ পদ্ধতি, তাক কৈছে দ্বিঘাত সূত্ৰ। তো তাৰে এটা মই দেখা দিছোঁ উদাহৰণ। এইটো উদাহৰণটো লৈছোঁ মই 2x² - 6x + 3 = 0। তো ইয়াত আমি এ বি চিখিনি উলিয়াই লৈছোঁ, এ মানে আছে 2, বি মানে আছে -6, চি মানে আছে 3। আৰু দ্বিঘাত সূত্ৰটো আমাৰ এনেকুৱা, আমি এনেকৈ লিখোঁ -b + -√ b² - 4ac/2a আমি এনেকৈ লিখোঁ। তো ইয়াত এ বি চিৰ জেগাত মই এ বি চি বিলাকবিলাক বহাম, বিৰ আগত মাইনাছ চিন আছে, মাইনাছ চিনটো দিছোঁ, বিৰ মানটো আছিল কিমান -6, তো লিখিছোঁ +√ b², তো -6 হ'ল স্কুৱেৰ হৈছে 4ac, 4 মানে তো 4ই হয়, এ মানে হ'ল 2, আৰু চি মানে কিমান আছে 3 আছে, তলত আছে 2a, তো 2 পূৰণ কি হ'ব, এ হ'ব। তো এইখিনি পূৰণ কৰিলে 36, আৰু এইখিনি কিমান হ'ব -24, এইখিনি তলত 2 × 4 হ'ব, বিয়োগ কৰিলে কিমান হ'ব, এইটো 12 হ'ব। 12টোক ভাঙিব পাৰোঁ মই কেনেকৈ, 4 পূৰণ 3, আৰু 4টো বৰ্গমূলৰ বাহিৰত আহিলে কি হৈ আহে, 2 হৈ আহে। এতিয়া ওপৰত 2 আৰু 6ৰ পৰা মই 2 এটা কমন ল'ব পাৰোঁ, আৰু 2 এটা মই যেতিয়া কমন ল'ম, ইয়াত থাকিব কিমান 3 থাকিব, মোৰ লিখোঁতে ভুল হৈ গ'ল এইটো। তো আৰু এই 2ৰে কি যাব, 4 মানে কি যাব, ইয়াত কাটা যাব, গ'লে তলত কি থাকিব 2 থাকিব, আৰু ইয়াত থাকিব আমাৰ 3। এতিয়া আমি যেতিয়া মূলটো লিখিম, তো মূলটো লিখোঁতে আমি কেনেকৈ লিখিম, এই যিহেতু মাজৰ চিনটো কি আছে, এবাৰ আছে প্লাছ এবাৰ আছে মাইনাছ, আমি এনেকৈ লিখিম 3+, একবাৰ লিখিম √3, আৰু একবাৰ কি লিখিম 3- কি লিখিম √3 লিখিম, তলত কিমান আছে 2 আছে। তো নিৰ্ণয় আমাৰ মূলবিলাক কি হ'ব, 3+√3 হ'ব আৰু 3- √3 হ'ব। এনেকৈ আমি এইটো পদ্ধতি চাব পাৰোঁ।